নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্য প্রাইম শো পঞ্চদশ বিধানসভা অধিবেশনৰ আজি প্ৰথমটো দিন প্ৰথম দিনা বিধায়কসকলক দেখা গ'ল ন ন ৰূপত নতুন উদ্যম লৈ আহিছে বিধানসভাৰ মজিয়ালৈ বহুকেইগৰাকী নতুন বিধায়ক আছে বহুকেইগৰাকী পুৰণি বিধায়ক আছে আৰু বহুতকে দেখা গ'ল আজি পৰম্পৰাগত সাজ পাৰেৰে তেওঁলোক আহিল আৰু সদনৰ মজিয়াত উপস্থিত হ'ল শপত বাক্য পাঠ কৰিলে পঞ্চদশ অসম বিধানসভাৰ প্ৰথমখন অধিবেশন ন উদ্যমেৰে ন সাজত বিধানসভালৈ আহিল ন ন বিধায়ক শপত ললে 126গৰাকী নৱনিৰ্বাচিত বিধায়কে বিধানসভাৰ প্ৰথম দিনটোত কোনোবা বিধায়ক যদি আহিল ভাৱৰীয়াৰ সাজত কোনোবাজন আহিল বায়নৰ সাজত পৰম্পৰাগত সাজ পৰিধান কৰি বিধানসভাত প্ৰৱেশ কৰিলে অধিকাংশ বিধায়কে কোনোৱে আকৌ চাইকেল চলাইও আহিল বিধানসভালৈ তিনিদিনীয়া বিধানসভা অধিবেশনৰ প্ৰথম দিনটোতে বিধানসভা চৌহদত দেখা গ'ল অনন্য পৰিৱেশৰ ন উদ্যমেৰে উপস্থিত হ'ল ৰাজ্যৰ 126টা সন্মানীয় সমষ্টিৰ সন্মানীয় বিধায়ক হেজাৰটা সপোন লৈ দিছপুৰলৈ অহা প্ৰতিগৰাকী প্ৰতিনিধিয়ে ঈশ্বৰৰ নামত শপত লৈ অতি দায়বদ্ধতাৰে কাম কৰাৰ প্ৰতিশ্ৰুতি ল'লে প্ৰমোদ বৰঠাকুৰক দেখা গ'ল মূৰত পাগুৰি কপালত চন্দন ফুটেৰে বায়নৰ বেশত পূৰ্বৰ দৰে চাইকেল চলাই আহিল টেৰছ গোৱালা যোৱা পাঁচটা বছৰ চাইকেল মাৰি মাৰি আহিছোঁ বিধানসভা জনতা ভৱন গতিকে দ্বিতীয়টো কাৰ্যকালৰ কাৰণে দুলীয়ান বিধানসভা সমষ্টি বাকী ৰাইজে পুনৰবাৰ ৰাজনৈতিক পথাৰখনত ৰাইজক সেৱা কৰিবলৈ পঠিয়াইছে সেইকাৰণে আজি শপত গ্ৰহণ আমাৰ সমাজৰ যি সামাজিক সাংস্কৃতিক আধ্যাত্মিক বিশ্বাস মতে আজি আহিছোঁ এনেদৰেই বিধানসভাৰ প্ৰথমটো দিনত কিছু ব্যতিক্ৰম ৰূপত দেখা গ'ল নৱনিৰ্বাচিত বিধায়কসকলক কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পদত চকু এতিয়া বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বৃহস্পতিবাৰে ৰূপজ্যোতি কুৰ্মীক যচা হৈছিল বিধায়িনী দলৰ সচিবৰ পদ কিন্তু ৰূপজ্যোতি কুৰ্মীয়ে স্পষ্টকৈ কৈ দিছে যে তেওঁক সচিব পদ নালাগে তেওঁক লাগে এ পি চি চি সভাপতিৰ আসন এ পি চি চিৰ সভাপতিৰ আসনত চকু ৰূপজ্যোতি কুৰ্মীৰ এ চি চি নেতৃবৰ্গকো মই আহ্বান জনাইছো প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি পদটো যিহেতু খালী হৈ আছে সেই পদটোত মই উপযুক্ত যেন মই অনুভৱ কৰোঁ বিধানসভা নিৰ্বাচনৰ আগতে মুখ্যমন্ত্ৰী হোৱাৰ সপোন আছিল বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ কংগ্ৰেছে সংখ্যাগৰিষ্ঠতা নোপোৱাত চুৰমাৰ হ'ল সেই সপোন এতিয়া মুখ্যমন্ত্ৰী নহ'ল নাই কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পদ বিচাৰিছে ৰূপজ্যোতি কুৰ্মীয়ে এই দাবীৰে হাইকমাণ্ডলৈ পঠিয়ালে পত্ৰ লগতে মই হাইকমাণ্ডলৈ ইতিমধ্যে এখন পত্ৰ লিখিছোঁ যে যিহেতু মই চতুৰ্থবাৰৰ বিধায়ক ইয়াৰ লগতে চাহ জনগোষ্ঠীৰ আদিবাসী জাতিটোকো মই প্ৰতিনিধিত্ব কৰোঁ আৰু এজনে যিহেতু মই নিৰ্বাচিত হৈ আহিছোঁ মই সেইকাৰণে আমাৰ এ চি চি নেতৃবৰ্গকো মই আহ্বান জনাইছোঁ প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি পদটো যিহেতু খালী হৈ আছে সেই পদটোত মই উপযুক্ত যেন মই অনুভৱ কৰোঁ বিধায়কৰ শপত গ্ৰহণৰ প্ৰাক মুহূৰ্তত চূড়ান্ত হ'ল কংগ্ৰেছৰ বিধায়িনী দলৰ কমিটি পুনৰ দলপতি নিৰ্বাচিত হ'ল দেৱব্ৰত শইকীয়া ৰূপজ্যোতি কুৰ্মী হ'ল বিধায়িনী দলৰ সচিব পিছে সচিব পদ নালাগে হেনো ৰূপজ্যোতি কুৰ্মী দায়িত্ব গ্ৰহণৰ পূৰ্বেই পদৰ পৰা ইস্তফা দি বৃহস্পতিবাৰে বিধায়ক ৰূপজ্যোতিয়ে কৈছিল তেওঁ হেনো এই পদৰ বাবে নিজকে উপযুক্ত নহয় বুলি ভাবে শুকুৰবাৰে ক'লে এই পদটো হেনো নতুনকৈ বিধায়ক হোৱা লোকৰ বাবেহে উপযুক্ত মই ইতিমধ্যে যিটো সচিবৰ পদ এই পদটো মই পৰিত্যাগ কৰিছোঁ মোৰ এনে লাগিছে যে আমাৰ নৱনিৰ্বাচিত কংগ্ৰেছ দলৰ যিসমূহ সন্মানীয় কনিষ্ঠ যিসকল প্ৰথমবাৰৰ বাবে আজি এইবাৰ বিজয়ী হৈ আহিছে মহিলা প্ৰতিনিধি হিচাপে শিৱামণি বৰা ডাঙৰীয়ানী বা যুৱ প্ৰজন্মৰ এজন নেতা হিচাপে প্ৰদীপ চৰকাৰ ডাঙৰীয়া আছিফ ইছলাম ডাঙৰীয়া তেনেকুৱা মাজৰ পৰা যদি কোনোবা ছেক্ৰেটেৰী পষ্টটো হয় পদটো আমি মই ভাল পাম হিৰকজ্যোতি মালাকাৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
পঞ্চদশ সংবিধান সভা অধিবেশনৰ প্ৰথমটো দিনত আজি বা প্ৰথমখন অধিবেশনত আজি প্ৰথমটো দিনত যথেষ্টখিনি দেখা গ'ল বিষয় আৰু সদনত ইফালে মুখ্যমন্ত্ৰীয়ে কিছু কথা স্পষ্ট কৰিছে যে সদনত মোৰ হাতত থকা আটাইকেইটা বিভাগৰ প্ৰশ্নৰ উত্তৰ দিবলৈ মই চেষ্টা কৰিম। মুখ্যমন্ত্ৰীৰূপে সদনত নিজৰ প্ৰথমটো ভাষণ দিবলৈ গৈ এইদৰে মন্তব্য কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মই অত্যন্ত গৌৰৱান্বিত যে অসমৰ জনজাতীয় সমাজখনক, বৃহত্তৰ অসমীয়া জাতিসত্তাক আৰু আমাৰ ভাৰতবৰ্ষৰ আধ্যাত্মিক সভ্যতা সংস্কৃতিক প্ৰতিনিধিত্ব কৰা এগৰাকী সফল ব্যক্তি হিচাপে আজি আপুনি আমাৰ মাজত জনপ্ৰিয় আৰু আজি বিধানসভাই কোনো ধৰণৰ প্ৰতিদ্বন্দ্বিতা নকৰাকৈ প্ৰতিদ্বন্দ্বিতা নোহোৱাকৈ আপোনাক বিধানসভাৰ অধ্যক্ষৰ পবিত্ৰ আসনখনত অধিষ্ঠিত কৰিছে। আপোনাৰ নেতৃত্বত বিৰোধী পক্ষয়ো সমানে সুযোগ পাওক কথা কোৱাৰ। আপোনাৰ নেতৃত্বত সংসদীয় গণতন্ত্ৰত এক শক্তিশালী বিৰোধী পক্ষই মূৰ দাঙি উঠক তাক আমি কামনা কৰোঁ। আমি চৰকাৰ হিচাপে সংখ্যাগৰিষ্ঠতাৰ আধাৰত সদন চলোৱাৰ পৰিৱৰ্তে যুক্তি আৰু জাতীয় স্বাৰ্থৰ সপক্ষে থাকি আমাৰ জাতীয় জীৱনক এই সদনে পৰিচালিত কৰক তাক মই কামনা কৰোঁ, তাক আমি সকলোৱে কামনা কৰোঁ। বিধানসভাৰ অধ্যক্ষ হিচাপে এই বিধানসভাক আপুনি এক নতুন ৰূপ দিয়ক আৰু আমি আমাৰ ফালৰ পৰা আপোনাক সহযোগিতা আৰু আপোনাৰ লগত একেলগে খোজ মিলাই এই বিধানসভাৰ গৰিমা বৃদ্ধিত আমিও যিমান পাৰোঁ বৰঙণি যোগাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত সংযুক্ত হ'বলৈ বিচাৰিম উত্তৰকৰ্মী মঞ্চৰ বিধায়ক কমলক্ষ দেৱপ্ৰকাশৰ সৈতে। তেখেতে আজি শপত গ্ৰহণ কৰিছে আৰু বিধায়কগৰাকী আমাৰ সৈতে সংযুক্ত হৈছে এই অনুষ্ঠানত। এই মুহূৰ্তত আপোনাক স্বাগতম জনাইছোঁ আৰু লগতে কাৰ্যকৰী সভাপতি ৰাইজৰ দলৰ ভাস্কৰ দি শইকীয়া তেওঁ আমাৰ সৈতে সংযুক্ত হৈছে। ভাস্কৰ দি শইকীয়া, আপোনাকো স্বাগতম জনাইছোঁ অনুষ্ঠানটিলৈ। কমলক্ষ দেৱপ্ৰকাশৰ প্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ। আজিৰ পৰা আন এটা নতুন যাত্ৰা আৰম্ভ হৈছে, তৃতীয়বাৰৰ বাবে এই যাত্ৰা আপোনাৰ আৰম্ভ হৈছে। হয়, নমস্কাৰ। হেল্ল' হয়, নিশ্চয় শুনি আছো। আপোনাৰ নতুন যাত্ৰা আৰম্ভ হৈছে, সমষ্টিবাসীৰ বহুখিনি আশা আছে, বহুখিনি প্ৰত্যাশা আছে আৰু আপোনাক পুনৰবাৰ নিৰ্বাচিত কৰি তেওঁলোকে সদনৰ পবিত্ৰ সদনৰ মজিয়ালৈ পঠিয়াইছে। এতিয়া আপোনাৰ সন্মুখত নিশ্চিত ৰূপত এয়া পৰিৱৰ্তিত পৰিস্থিতি, কোভিড পৰিস্থিতি আছে বা আন বহুখিনি জটিল সমস্যা আছে, এনে সময়ত আপোনালোকে শপত লৈছে, আপোনালোক নিৰ্বাচিত হৈ গৈছে, সমষ্টিবাসীৰ নিশ্চয়কৈ বহুখিনি আশা প্ৰত্যাশা আছে আপোনাৰ ওপৰত এগৰাকী বিধায়ক হিচাপে। হয়, তাৰমানে প্ৰথমে মই উত্তৰ কৰিমগঞ্জবাসীক মই আমাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। কনজিকিউটিভ তিনিবাৰৰ কাৰণে এইবাৰৰ বিধায়ক বনাই কেনে মোক পঠাইছে বিধানসভালৈ, সেইটো কাৰণে মোৰ কৃতজ্ঞতা মই জ্ঞাপন কৰিলোঁ।